মৰমৰ শিক্ষার্থী অকল আশা কৰো সকলোৱে ভালে আছা। আজি এইটো ভিডিঅত পঞ্চম শ্রেণীৰ আমি আৰু আমাৰ পৰিবেশ নামৰ পাঠ্যপুথিৰ চতুৰ্থ পাঠটিত থকা প্ৰাকৃতিক সম্পদ নামৰ পাঠটিৰ কেৱল প্ৰশ্নোত্তৰবোৰহে আলোচনা কৰিম। তেনেহলে আহাচোন আজিৰ প্ৰশ্নোত্তৰ আলোচনা আৰম্ভ কৰোঁ। কি দিছে? এক নম্বৰ উত্তৰ লিখা। ক নম্বৰ কি দিছে? অসমৰ হাবিত পোৱা চাৰিবিধ মূল্যৱান উদ্ভিদৰ নাম লিখা। অসমৰ হাবিত বিভিন্ন উদ্ভিদ পোৱা যায়, মূল্যৱান উদ্ভিদ, তাৰে চাৰিবিধ হ'ল শাল, চেগুন, তিতাচপা আৰু শিশু। ইয়াৰ উপৰিও আৰু বহুত আছে। খ নম্বৰ কি দিছে? বাৰিষা কালত খেতি কৰা চাৰিবিধ পাচলিৰ নাম। উত্তৰ লাও, জিকা, ভোল আৰু কোমোৰা। বিভিন্ন পাচলি পোৱা যায়, তাৰে চাৰিবিধ লিখিব দিছে তোমালোকক। তাৰপিছত কি গ নম্বৰ দিছে? অসমৰ তিনিখন বিলৰ নাম লিখা। তাৰে তিনিখন বিল হ'ল দীপৰ বিল, চান্দৰুবি বিল আৰু চামগুৰি বিল। তাৰপিছত ঘৰ নম্বৰ কি দিছে? অসমৰ বন সম্পদসমূহৰ ভিতৰত ভিত্তি কৰি গঢ়ি উঠা দুটা উদ্যোগৰ নাম কি হ'ব? উত্তৰ প্লাইউড আৰু ৰেচম উদ্যোগ। আগৰ প্ৰশ্ন কি দিয়া আছে? বিলাতী মাটি প্ৰস্তুত কৰিবলৈ ব্যৱহাৰ কৰা খনিজ সম্পদবিধৰ নাম। উত্তৰ বিলাতী মাটি প্ৰস্তুত কৰিবলৈ ব্যৱহাৰ কৰা খনিজ সম্পদবিধৰ নাম হৈছে চূণশিল। তাৰপিছত কি দিছে? চূণশিলৰ পৰা প্ৰস্তুত কৰা দুবিধ বস্তুৰ নাম। ইয়াৰ উত্তৰ কি হ'ব? চূণশিলৰ পৰা প্ৰস্তুত কৰা দুবিধ বস্তুৰ নাম হৈছে চক পেঞ্চিল আৰু ৰং। তাৰপিছত আৰু কি আছে? দুই নম্বৰ, ক অংশ লগত খ অংশ মিলোৱা। তোমালোকে এইদৰে মিলাই লিখিবা। কাৰ্বি আংলঙত চূণশিল পোৱা যায়, ডিগবৈ তেল শোধনাগৰ আছে, নাৱৰকটীয়াত খাৰুৱা তেল পোৱা যায়, মৰাণত তৈলক্ষেত্ৰ আছে। তেনেহ'লে পৰৱৰ্তী প্ৰশ্নলৈ আহোঁ। তিনি নম্বৰ কি দিছে? খালী ঠাই পূৰ কৰা। ক নম্বৰ কি হ'ব? প্ৰাকৃতিকভাৱে পোৱা সকলো সামগ্ৰী সম্পদ নহয়। খ নম্বৰ, অসমৰ এটা খৰ্গৰ গড় পৃথিৱী বিখ্যাত। গ নম্বৰ, ব্ৰহ্মপুত্ৰ নৈত পোৱা শিহু হ'ল পৃথিৱীৰ বিৰল জাতিৰ প্ৰাণী। ঘ নম্বৰ, ভূপৃষ্ঠৰ পানীভাগৰ দৰে ভূগৰ্ভৰ পানীভাগো আমাৰ সম্পদ। ঙ নম্বৰ, কয়লাৰ দৰে খাৰুৱা তেলো এক প্ৰকাৰ জীৱাশ্ম ইন্ধন। তেনেহ'লে পৰৱৰ্তী প্ৰশ্ন কি দিয়া আছে? চাৰি নম্বৰটো। চাৰি নম্বৰ কি দিছে? তলত দিয়া বাক্যকেইটাৰ পৰা অশুদ্ধবোৰ উলিয়াই শুদ্ধকৈ লিখা। তাৰমানে ইয়াতে কিছুমান অশুদ্ধ শব্দ সোমাই দিয়া আছে বাক্যকেইটাত, তোমালোকে শুদ্ধকৈ লিখিলে এনেকুৱা হ'ব। ক নম্বৰ, তিতাচপা এবিধ উদ্ভিদ। খ নম্বৰ, প্ৰাকৃতিক সম্পদ প্ৰকৃতিৰ পৰা আহৰণ কৰা হয়, এইটো শুদ্ধই আছে। তাৰপিছতো কি দি আছে? গ নম্বৰ, নলখাগৰি, শিশু আদি উদ্ভিদ নৈ আৰু উপনৈ দুয়োপাৰে পোৱা যায়। তাৰপিছত ঘ নম্বৰটো, ভূগৰ্ভ আৰু শিলৰ স্তৰৰ মাজত খাৰুৱা তেল পোৱা যায়। পাঁচ নম্বৰ কি দিছে? খনিজ সম্পদক কিয় অনৱীকৰণক্ষম সম্পদ বোলে? ইয়াৰ উত্তৰ হ'ব, খনিজ সম্পদবোৰক এবাৰ ব্যৱহাৰ কৰাৰ পিছত পুনৰ তাক ব্যৱহাৰ কৰিব নোৱাৰি, সেয়ে ইয়াক অনৱীকৰণক্ষম সম্পদ বোলে। অনৱীকৰণক্ষম মানে যিবোৰ সম্পদ আমি পুনৰ ব্যৱহাৰ কৰিব নোৱাৰোঁ, আৰু যিবোৰ সম্পদ আমি পুনৰ ব্যৱহাৰ কৰিব পাৰোঁ সেইবোৰ সম্পদেই হৈছে নৱীকৰণযোগ্য সম্পদ। বুজি পাইছানে? তেনেহ'লে পৰৱৰ্তী প্ৰশ্ন কি দিছে? ছয় নম্বৰ কি দি আছে? নৈ উপনৈসমূহৰ ওচৰত জাহাজ ঘাট, ফেৰীঘাট আদি গঢ়ি উঠাৰ কাৰণ কি? ইয়াৰ উত্তৰ হ'ব, মানুহে এখন ঠাইৰ পৰা আন ঠাইলৈ যাবলৈ জল পৰিবহণ অৰ্থাৎ নাও, জাহাজ, ফেৰী আদি ব্যৱহাৰ কৰে। সেয়ে নৈ উপনৈসমূহৰ ওচৰত জাহাজ ঘাট, ফেৰীঘাট গঢ়ি উঠে, অৰ্থাৎ মানুহে নিজৰ সুবিধাৰ কাৰণে এইবোৰ গঢ়ি তোলে। তাৰপিছত কি আছে? চমু টকা লিখা। কয়লা আৰু খাৰুৱা তেল। কয়লা কি হ'ব? কয়লা ভূগৰ্ভৰ পৰা আহৰণ কৰা এবিধ খনিজ সম্পদ, খনিজ পদাৰ্থ। কয়লা এক অন্যতম প্ৰাকৃতিক ইন্ধন। অসমৰ বহু ঠাইত কয়লা খনি আছে। কয়লা খনিত কাম কৰি বহু মানুহে জীৱিকা নিৰ্বাহ কৰে। কি দি আছে? খাৰুৱা তেল। খাৰুৱা তেল জুলীয়া অৱস্থাত পোৱা এবিধ খনিজ পদাৰ্থ। সাগৰ তলীৰ নিচিনা ভূগৰ্ভতো খাৰুৱা তেল পোৱা যায়। খাৰুৱা তেল শোধনাগৰত শোধন কৰি পেট্ৰল, ডিজেল, কেৰাচিন, মম আদি প্ৰস্তুত কৰি মানুহে ব্যৱহাৰ কৰি আহিছে। খাৰুৱা তেল এবিধ জীৱাশ্ম ইন্ধন। তোমালোকে কিতাপত আৰু দিয়া আছে, তোমালোকে সেইবোৰ চাই ইয়াতকৈ আৰু ভালকৈ লিখিব পাৰিবা। তেনেহ'লে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ প্ৰশ্নোত্তৰ আলোচনা ইমানখিনিয়ে আছিল। তোমালোকৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা, আৰু চেনেলটো নতুন হ'লে ছাবস্ক্ৰাইব কৰিবা, আৰু বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। ধন্যবাদ। জয় অসম।